মৃত্যুৰ দুৱাৰ দলিৰ পৰা সততে ৰক্ষা কৰা ৰাজ্যখনৰ এখন বিশেষ আঁচনি হৈছে মৃত্যুঞ্জয় সেৱা। এই ১০৮ সেৱাৰ বাবে বহু ৰোগীৰ প্ৰাণ বাচিছে। ইয়াৰ উপৰিও ১০৮ সেৱাৰ লগত জড়িত স্বাস্থ্যকৰ্মীসকলে বিনামূলীয়া স্বাস্থ্য শিবিৰৰো আয়োজন কৰে। মঙলবাৰে মৰিগাঁও মৃত্যুঞ্জয় ১০৮ সেৱাৰ উদ্যোগত পি এম দেৱ ৰঞ্জন আৰু ই এম ই খগেন গায়নৰ তত্ত্বাৱধানত মৰিগাঁও জিলাৰ চৰাইবাহী অঞ্চলৰ ব্ৰাহ্মন গাঁৱত এটা প্ৰাথমিক স্বাস্থ্য পৰীক্ষা তথা সজাগতা সভা অনুষ্ঠিত কৰা হয়। উক্ত চিকিৎসা সেৱাত প্ৰায় ২০০ৰো অধিক লোকে সেৱা গ্ৰহণ কৰে। ১০৮ সেৱাৰ স্বাস্থ্যকৰ্মী ৩ ৰূপমজ্যোতি শৰ্মা, পৰাগ ফুকন আৰু জাহেৰুল ইছলামৰ তত্ত্বাৱধানত গাঁওখনৰ ২০০ৰো অধিক বয়োজ্যেষ্ঠ ব্যক্তিক এই স্বাস্থ্য শিবিৰত তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হয়। চৰাইবাহীৰ পৰা পুলক নাথ, টাইমছ গুৱাহাটী। আমাৰ ইয়াৰ জ্যেষ্ঠ নাগৰিকসকলৰ স্বাস্থ্য পৰীক্ষা কৰা হয় আৰু এটা বিনামূলীয়া চিকিৎসা শিবিৰৰো আয়োজন কৰা হৈছে। এই বিনামূলীয়া কমেও প্ৰায় ২০০ মানুহৰ আমি এটা আয়োজন কৰিছোঁ। ২০০ মানুহৰ আমি স্বাস্থ্য পৰীক্ষা কৰোৱাইছোঁ। পোনপ্ৰথমে মই আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ ই এম ই খগেন গায়ন ছাৰ আৰু আমাৰ পি এম দেৱ ৰঞ্জন ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু কাৰণ তেওঁলোকৰ সু পৰামৰ্শ অনুসৰি আজি এই স্বাস্থ্য শিবিৰখন অনুষ্ঠিত হ'বলৈ পাৰিছে, আৰু এই অঞ্চলৰ ৰাইজসকল সঁচাকৈ বহুত সঁহাৰি জনাইছে আমাৰ এই কামত, আৰু এই এনেকুৱা পদক্ষেপ যাতে আমি আগলৈ ল'ব পাৰোঁ তাৰ কাৰণে এই ৰাইজখিনিৰ পৰা সহায় সহযোগিতা বিচাৰিছোঁ। ব্লাড চুগাৰ, তাৰপিছত পালছ, তাৰপিছত আপোনাৰ ৰেছপিৰেটৰী ৰেট, মুঠতে ভাইটেলছখিনি ইয়াতে চেক কৰা হয়, এছ পি এটো চেক কৰা হয়, আৰু পাছ হিষ্ট্ৰীও সোধা হয়, আৰু ইয়াৰ লগতে যিখিনি ধৰক অসুবিধা আছে শৰীৰ সম্বন্ধীয় সকলো কথা ইয়াত বিৱৰি সোধা হয়।